হাৰি গৈছে বেছি ৰেকৰ্ডিং কৰিছে তই মাতটো উঠিব জানা না এইটো ইমান বকি থাকাতে তোৰো মাতটো উঠছি থাকি ইমান মাতটো কিমান যে আৱৰ্জনা যিমানে চাফা কৰো সিমানে মানুহে লেতেৰা কৰে ভাগৰি লাগি গৈছে যিমানখিনি খালো সিমানেই তথাপিও মানুহে এই কাগজৰ টুকুৰা পলিথিন আদি বাহিৰতে পেলাইছে তৰালি সেই কাগজৰ টুকুৰাবোৰ এই সেউজীয়া ডাষ্টবিনত পেলালি ভাগৰি লাগি গৈছে দুটাকৈ ডাষ্টবিন থৈ দিছো তথাপিও মানুহে এই কাগজৰ টুকুৰা পলিথিন আদি বাহিৰতে পেলাইছে এই তাকেইতো দে এইবোৰ বাদ দে মূৰখিনি পৰিৱেশ বচাও সেউজ পৃথিৱী কৰক পোষ্ট কৰি দিম ঠিকে আছেনে চাহ শ্ৰুতি আমি কি কৰি আছো আৰু তই কি কৰি আছ আৱৰ্জনাবোৰ চাফা কৰাত আমি অকলে সহায় কৰা নাই অকল মোবাইলটোতে লাগি আছ মই এই বিষয়ে ফেচবুকত এটা সজাগতা পোষ্ট দিছো ইয়াৰ দ্বাৰা বহুত মানুহক সচেতন কৰিব পাৰোঁ এয়ানো কেনে সজাগতা চাৰি মিনিট আগতে এই বিষয়ে খাই আহি পেকেটটো ইয়াতে পেলাইছো হয়তো মই সেইটোতে ডাষ্টবিনত পেকেটটো পেলাই দিছো এইখিনিতে আমাৰ সমস্যা আমি কেৱল ফেচবুকত পোষ্টহে কৰিব জানো কিন্তু পালন কৰিব নাজানো আমাৰ ঘৰৰ আৱৰ্জনাবোৰ নি আমি ৰাজহুৱা স্থানত পেলাওঁ পুখুৰী নদীৰ আমি পানীবোৰ আমি লেতেৰা কৰোঁ ইয়াৰ ফলত ক্ষতিকৰ হয় ইমানেই হয় এইটোত আছে এইটোত দিছে ঐ কি কৰিছ তই চিৰিয়া আছে কিয় আজি বিশ্ব পৰিৱেশ দিৱস আৰু সেয়েহে আজি আমি এই ৰাজহুৱা উদ্যানখনত স্বচ্ছতাৰ কাৰ্যসূচী পালন কৰিছোঁ ৰ অংকুৰ তই কি কৰিছ ইয়াত কিয় পেলাইছ দুটাকৈ ডাষ্টবিন দেখা নাই নেকি দুটাকৈ ডাষ্টবিনো কেলে থৈছে এটাকৈ থলেওতো হয় কোন অংকুৰ এই সেউজীয়া ডাষ্টবিনটোত যিবোৰ বস্তু সহজে পচি যায় সেইবোৰ পেলাব লাগে যেনে খোৱা বস্তু কাগজ এইবোৰ আৰু এই নীলা ডাষ্টবিনটোত যিবোৰ বস্তু সহজে পচি নাযায় সেইবোৰ পেলাব লাগে যেনে প্লাষ্টিক বটল এইবোৰ এই পেকেটটো প্লাষ্টিকৰ গতিকে তই ইয়াক নীলাটোত পেলাই দে হ'ব দে এইটো কথাকে লৈ ইমান হুলস্থুল মই ভাবিছিলো অইন মানুহৰ দৰে এইটো বাহিৰতে পেলাই দিম কোনেনো দেখা পাব আৰু হয়তো কোনেও দেখা নাপায় কিন্তু যেতিয়া এইবোৰ প্লাষ্টিকে কৰি দিয়ে বানপানী হয় বা আমাৰ মাটি মিহলি হৈ শস্যবোৰ বিষাক্ত কৰে তেতিয়া কোনে ভোগে আমি নিজেই ঠিক কৈছা গুৱাহাটীত সামান্য বৰষুণতো যে বানপানী হয় তাৰ মূল কাৰণ এই আৱৰ্জনাবোৰেই আমাৰ ঘৰখন যিদৰে চাফা কৰি ৰখাটো আমাৰ দায়িত্ব ঠিক তেনেদৰে আমাৰ চহৰ গাঁও আৰু পৰিৱেশ চাফা কৰি ৰখাটো আমাৰেই দায়িত্ব সঁচা কথাকে কৈছা স্কুলত ছাৰেও কয় আমাৰ স্বাস্থ্য হেনো পৰিৱেশৰ ওপৰতে নিৰ্ভৰ কৰে দূষিত পানী দূষিত বায়ু আমাৰ সকলোৰে বাবে ক্ষতিকাৰক অংকুৰ তই আজিবাৰ প্ৰতিজ্ঞা কৰ যে আৱৰ্জনাবোৰ সঠিক স্থানত পেলাবি আৰু আনকো সচেতন কৰিবি মই লজ্জিত ভুল হৈ গ'ল মোৰ আজিৰ পৰা সকলোবোৰ নিয়ম মানি চলিম আৰু আন 10 জনকো কৈ ফুৰিম যে আমাৰ পৰিৱেশ চাফা কৰি ৰখাটো আমাৰ দায়িত্ব মনত ৰাখিবি এখন সুন্দৰ পৰিৱেশ কেৱল এখন চৰকাৰ বা কোনো এটা সংগঠনৰ দায়িত্ব নহয় পৰিৱৰ্তন আৰম্ভ হয় আমাৰ নিজৰ পৰা আমি যদি প্ৰত্যেকেই দায়িত্ব লওঁ তেন্তে আমাৰ এই ঠাইখনে স্বৰ্গ হৈ পৰিব আমি সকলোৱে মিলি এটা শ্লোগান দিওঁ স্বচ্ছ পৰিৱেশ সুন্দৰ পৰিৱেশ স্বচ্ছ পৰিৱেশ সুন্দৰ পৰিৱেশ আমাৰ পৰিৱেশ আমাৰ দায়িত্ব আমাৰ পৰিৱেশ আমাৰ দায়িত্ব আমাৰ পৰিৱেশ আমাৰ দায়িত্ব আমাৰ পৰিৱেশ আমাৰ দায়িত্ব ধন্যবাদ